তিনি কোটি চল্লিছ লাখ মানুহ থকা দেশ এখনত এজন মানুহে টকা পইচা থকা মানুহে ক'ৰবাত ক'ৰবাত ঘূৰি ফুৰিব পাৰে আৰু পলাই ফুৰা তেওঁক আশ্ৰয় দিয়া মানুহো থাকে পুলিচেও এইটো নাভাবিব যে পুলিচৰ ওচৰত তথ্য নাই পুলিচৰ ওচৰত তথ্যও আছে পুলিচেও ব্যৱস্থা কৰি আছে খুব দুই এদিনৰ ভিতৰতে ধৰাও দেখিবলৈ পাব চিন্তা কৰিব নালাগে আমাৰ পুলিচে অসম পুলিচ সম্পূৰ্ণ সক্ষম আৰু অসম পুলিচ আজিৰ তাৰিখত ভাৰতবৰ্ষৰ এটা আগশাৰীৰ পুলিচ হিচাপে সকলোৱে মান্যতা দিয়ে গতিকে অসম পুলিচে সুন্দৰভাৱে কাম কৰি আছে মই সেইটো আপুনি ক'ৰবাত গম পালে নেকি আপোনাৰ সৃষ্ট কথা যেন লাগিলে মইতো নাজানো সেনেকুৱা অভিযোগটো অসম পুলিচৰ আগত কোনোৱে কৰিব নোৱাৰে কাৰণ অসম পুলিচ এনেকুৱা পুলিচ যে অসম পুলিচক আজিকালি মানুহে ইমানেই বিশ্বাস কৰে ইমানেই বিশ্বাস কৰে যে অসম পুলিচক ৰাইজে ধৰ্ষণকাৰীক এনকাউণ্টাৰ কৰিবলৈ আহ্বান জনায় তাৰমানে অসম পুলিচৰ ওপৰত কিমান আস্থা চাওক অসম পুলিচক অসমৰ মানুহে কিমান আস্থাত লয় যে কঠোৰ হওক অসম পুলিচ অসমৰ মানুহৰ আজিকালি সেনেকুৱাই ডিমাণ্ড মই যেতিয়া কোনোবা ধৰ্ষণ হোৱা অঞ্চললৈকে যাওঁ তেতিয়া ৰাইজে ডিমাণ্ড কি কৰে এনকাউণ্টাৰ কৰি দিয়ক চৰকাৰে তেনেকৈ এনকাউণ্টাৰ কৰিব পাৰে নেকি তাৰমানে মানুহৰ আকাংক্ষাটো চাওক অসম পুলিচৰ ওপৰত কিমান বিশ্বাস যে হয় দুৰ্নীতি কৰা মানুহ বেয়া কাম কৰা মানুহ ধৰ্ষণ কৰা মানুহক অসম পুলিচে কঠোৰ হাতেৰে আছে এইটোতো অসম পুলিচৰ আজিৰ তাৰিখৰ অসম পুলিচৰ ওপৰত অসমৰ মানুহৰ বিশ্বাস গতিকে সেই অসম পুলিচক সমালোচনা কৰিব নাপায় যিসকলে এনেকুৱা ধৰণৰ বে আইনী ব্যৱসায়ত আছে তাৰ ওপৰত কঠোৰ ব্যৱস্থা লোৱা হ'ব চাওক পলাতকটো থাকিবই কিছুদিন টকা পইচা থকা মানুহে বিভিন্ন ঠাইত গৈ লুকাই চুকাই থাকে আৰু কিছুদিন কিছুদিন থাকিব টকাখিনি শেষ হ'ব দিয়ক নিজে নিজে ওলাই আহিব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ